নমস্কাৰ থাৰ্ড গ্ৰেড আৰু ফ'ৰ্থ গ্ৰেডৰ কাৰণে অতি গুৰুত্বপূৰ্ণ হ'ব ৰিজনিং প্ৰশ্নবিলাক কেনেকৈ ছ'লভ কৰে বন্ধুবৰ্গসকল আপোনালোকক দেখাই দিয়াৰ কাৰণে চেষ্টা কৰিম ভিডিঅ'টো শেষলৈকে চাব ইয়াতে চাব বন্ধুবৰ্গসকল ঊনপঞ্চাছ একাশী আৰু কি দিয়া আছে এশ তাৰপিছত প্ৰশ্ন পতক দিয়া আছে ইয়াতে কি বহালে মানে শুদ্ধ হ'ব ইয়াৰ পৰাই আপোনালোকে এটা বঢ়াব লাগিব আৰু এইটো পৰীক্ষাত আহিছিলে এছ এছ চি দুহেজাৰ দুই চনত আহিছিলে বন্ধুবৰ্গসকল মন দিব ইয়াতে আপোনালোকে চাব যদি সাতৰ স্কুৱাৰ কৰে তেতিয়াহ'লে কিমান হ'ব সাত সাত গুণ ঊনপঞ্চাছ তাৰপিছত যদি আপোনালোকে আঠৰ স্কুৱাৰ কৰে আঠ আঠ গুণ চৌষষ্ঠি তাৰপিছত যদি আপোনালোকে কি কৰে নৰ স্কুৱাৰ কৰে ন ন গুণ একাশী তাৰপিছত দশৰ যদি কৰে দশৰ যদি কৰে তেতিয়াহ'লে কিমান হ'ব এশ হ'ব আৰু যদি আপোনালোকে এঘাৰৰ কৰে তেতিয়াহ'লে আপোনালোকে কিমান পাব এশ একৈছ পাব আৰু যদি আপোনালোকে বাৰৰ কৰে তেতিয়াহ'লে কিমান পাব এশ চৌৰাল্লিছ পাব বন্ধুবৰ্গসকলে এতিয়া মন দিব ইয়াতে সাতৰ কৰিছে ঊনপঞ্চাছ এইটো মিলি গৈছে তাৰপিছত চাব ইয়াৰ মাজত এটা গেপ আছে মানে আঁতৰটো এটা গেপ আছে সাত আঁতৰটো এটা গেপ আছে তাৰপিছত দিয়া আছে নৰ নটো দিয়া আছে ন নকোণ একাশী এইটো দিয়া আছে মানে মাজত এটা গেপ আছে এনেকৈ আপোনালোকেও কি কৰিব লাগিব মাজত এটা গেপ দি উত্তৰটো ওলাব লাগিব চাই লওক দহৰ যদি স্কুৱাৰ কৰে তেতিয়াহ'লে কিমান পাব আপোনালোকে দহ পাব এইটো আমি পালোঁ এতিয়া কে কোনটো স্কুৱাৰ কৰিলে আমি শুদ্ধ উত্তৰটো পাম এতিয়া ইয়াতে মাজত এটা গেপ আছিলে আমিও ইয়াতে নিয়মমতে গেপ এটা ৰাখিম আমি এইটো এঘাৰৰ স্কুৱাৰটো আমি কি কৰিলোঁ গেপ ৰাখিলোঁ এশ কিমান আছে এশ একৈছ এইটো আমাৰ দৰকাৰ নাই তাৰপিছত বাৰ স্কুৱাৰ কৰিলে আপোনালোকে পাব কিমান এশ চৌৰাল্লিছ পাব এতিয়া চাওক এশ চৌৰাল্লিছ কোনটোত আছে বি নম্বৰত আছে আপোনালোকৰ শুদ্ধ উত্তৰ হ'ব কোনটো বি নম্বৰ এশ চৌৰাল্লিছ তাৰপিছৰ প্ৰশ্ন আৰু এটা আছে দেখাই দিয়াৰ কাৰণে চেষ্টা কৰিম বন্ধুবৰ্গসকল ইয়াতে দিয়া আছে বিয়াল্লিছ ছাপান্ন তাৰপিছত এশ দহ ইয়াতে কি লজিক খটাইছে বন্ধুবৰ্গসকল এইটোও পৰীক্ষাত আহিছিলে এইটো কি পৰীক্ষা মই ভালদৰে গম নাপাওঁ বন্ধুবৰ্গসকল এল আই চি এ এ অ' দুহেজাৰ পাঁচ চনত আহিছিলে তো এনেকুৱা প্ৰশ্নই থাৰ্ড গ্ৰেডত আহিব পাৰে বুলি ভাবোঁ আৰু আপোনালোকে ইয়াতে এটা কাম কৰক সাতৰ স্কুৱাৰ ইয়াতে আপোনালোকে ওলাই লওক চৰি সাত দি আপোনালোকে কি কৰক ছয়ক পূৰণ কৰক ছয় সাত গুণ কিমান বিয়াল্লিছ ছয় সাত গুণ বিয়াল্লিছ আপোনালোকে পালে তাৰপিছত সাতৰ পূৰণ কৰিলোঁ তাৰমানে তাৰপিছত সাত সাত আঠ গুণ কিমান বন্ধুবৰ্গসকল ছৰি সাত সাত গুণ সাত সাত গুণ যদি কৰে তেতিয়াহ'লে কিমান ঊনপঞ্চাছ হ'ব তাৰপিছত সাত আঠ গুণ যদি কৰে মানে চিৰিয়ালে আহিব লাগিব সাত আঠগুণ এয়া হ'ল আপোনালোকৰ ছাপন্ন আমাৰ আপোনালোকৰ ইয়াতে দি আছে বিয়াল্লিছ তাৰপিছত কিমান দি আছে ছাপন্ন ইয়াতে চাই ল'ব বন্ধুবৰ্গসকল সাত ছয় গুণ বিয়াল্লিছ বিয়াল্লিছ পাইছোঁ তাৰপিছত মাজত এটা কি আছে গেপ আছে সাত সাত গুণ কিমান ঊনপঞ্চাছ ঊনপঞ্চাছ মাজত দিয়া নাই তাৰপিছত দিয়া আছে সাত আঠ গুণ কিমান ছাপন্ন ছাপন্ন বন্ধুবৰ্গসকল দিয়া আছে তো এই লজিকটো আপোনালোকে কি কৰিব লাগিব এশ দশৰ পিছত খটাব লাগিব তেতিয়াহে আপোনালোকে উত্তৰটো পাব বন্ধুবৰ্গসকলে এটা কাম কৰক তেতিয়া আপোনালোকে এঘাৰৰ এঘাৰৰ লজিকটো ল'ব লাগিব মানে এঘাৰৰ যিটো কি আছে পূৰণ আছে সেইটো খটাব লাগিব এঘাৰ দহ গুণ কিমান বন্ধুবৰ্গসকল কি হ'ব এশ দহ হ'ব এয়া এশ দহ আমি পালোঁ তাৰপিছত এতিয়া চাওক বন্ধুবৰ্গসকল এঘাৰ লগত আপোনালোকে যদি এঘাৰ পূৰণ কৰে কিমান পাব আপোনালোকে এশ একৈছ পাব কিমান পালে এশ একৈছ তাৰপিছত এঘাৰৰ লগত যদি আপোনালোকে আকৌ কি কৰে বাৰক পূৰণ কৰে তেতিয়াহ'লে পাব আপোনালোকে এশ বত্ৰিছ পাব বন্ধুবৰ্গসকল এতিয়া চাই লওক বন্ধুবৰ্গসকল এতিয়া এই আগত কি আছিলে এটা মাজত গেপ আছিলে এতিয়াৰ মাজত এটা কি আছে গেপ আছে এতিয়া চাওক ইয়াৰ এঘাৰ দহ গুণৰ লগত এশ দহ এশ দহ আমি পালোঁ এতিয়া আমাৰ ইয়াৰ পিছত এটা গেপ দি কি ওলাব এইটো চাই লওক এটা গেপ দিলোঁ তাৰপিছত এঘাৰ বাৰ গুণ কিমান এশ বত্ৰিছ বন্ধুবৰ্গসকল আপোনালোকৰ অপশ্যন কি বি নম্বৰত এশ বত্ৰিছ দিয়া আছে আপোনালোকৰ শুদ্ধ উত্তৰ কোনটো হ'ব এশ বত্ৰিছ হ'ব এনেকৈ বন্ধুবৰ্গসকল ছ'লভ কৰিব লাগে পাৰে যদি চেনেলটো ছাবস্ক্ৰাইব কৰিব আজিলৈ মানে থেংক ইউ